কবিতা তুমি অভিমানী ছোৱালী কথা বিতুপন কলিতা আবৃত্তি ধনজিত ৰায়। অ অভিমানী তোমাৰ বান্ধৱীৰ মুখত শুনিছ তুমি হেনো যাবাগৈ চহৰৰ চৌকী ঘৰৰ ল'ৰালৈ মোৰ মৰম চেনেহ ভৰিৰে মোহাৰি। অ অভিমানী গলাগৈ তুমি সেই লুইতৰ পাৰত বহি আমি যে কিমান সপোন দেখিছিল তুমি আৰু মই যে দেওপানী এইখনত বহি প্ৰাৰ্থনা কৰিছিল যে আমাৰ সপোনবিলাক পূৰণ হ'ব বুলি। অ অভিমানী আজি মানে সকলো মৰম চেনেহ পাহৰি গলা ধনী ঘৰৰ টকা পইচা গাড়ী মটৰ পাই মই দুখীয়াৰ বাবে মোক মাটিৰ লগত মিহলাই গুচি যাব খুজিছা। যোৱাগৈ যোৱা চহৰৰ বতাহ খাবলৈ আৰু দামী দামী হোটেলৰ খাদ্য সোৱাদ ল'বলৈ। মইতো তোমাক উঠাব নোৱাৰিম KTM বা R15ত খুৱাবতো নোৱাৰিম মই চহৰৰ বিলাসিতা হোটেলত। অ অভিমানী ভালে কৰিলা মোৰ সঁচা ভালপোৱাক তুমি ভৰিৰে মোহাৰি যাব ওলালা। মইতো তোমাক সুখত ৰাখিব নোৱাৰিম মইতো তোমাক ভালকৈ পিন্ধাব নোৱাৰিম। অ অভিমানী তোমাৰ বিয়া খবৰটো পাই মোৰ বুকুখন বৰকৈ কান্দিছিল আৰু কলিজাখন বৰকৈ ফাটু চিৰু কৰিছিলে জানা। কাৰণ তোমাক মই সঁচা অন্তৰে আৰু বহুত বিশেষে ভাল পাইছিলো। মনৰ চকু পানী আজি টুক টুককৈ বাগৰিছে জানা মাথো তোমাৰ কথাকে ভাবি ভাবি। অ অভিমানী তোমাৰ বিয়া দিনাখন মই কেনেকৈ থাকিম বাৰু জীয়াই জীয়াই মৰি থকাই ভাল আছিল। অ অভিমানী অ যোৱাগৈ যোৱা অভিমানী ৯,০০০ কন্যাৰ ওপৰত তুমি এখন নতুন ঘৰলৈ কুশলে থাকিবা তাকেই কামনা কৰিবা। যোন থাকিলে তৰাও থাকিব তুমি যেতিয়ালৈকে থাকিবা তেতিয়ালৈকে ময়ো জীয়াই থাকিম তোমাৰ মৰমৰ বুকুত সাৱটি লৈ। শেষত যোৱাগৈ যোৱা তুমি সুখী হোৱা